চা আছে আপোনালোকে টাইম এইট ষ্টুডিঅ'ত আছোঁ মই জাৰা। এটি সুখবৰ লৈ আহিছোঁ সকলোৰে বাবে। এতিয়া আপুনি ঘৰতে বহি লাভ কৰিব পাৰে 5 লাখ টকা। কেৱল মাত্ৰ এটা লগ' ডিজাইন কৰিব লাগে আৰু এই লগ' হ'ব লাগিব সম্পূৰ্ণ ক্ৰিয়েটিভ। আৰু এই বাম্পাৰ অফাৰ আগবঢ়াইছে মোদী চৰকাৰে। আপোনাৰ হাতত আছে কেৱল মাত্ৰ এটা দিন আৰু এনেদৰে ঘৰতে বহি আপুনি লাভ কৰিব পাৰে 5 লাখ টকা লগ' ডিজাইন কৰি। জনাইছোঁ বিস্তৃতভাৱে এই খবৰ টাইম এইটৰ দৰ্শকসকলক। ঘৰতে বহি উপাৰ্জন কৰিব পাৰে এতিয়া আপুনি 5 লাখ টকা। কিন্তু কেনেকৈ লাভ কৰিব এই 5 লাখ টকা? লগ' ডিজাইন কৰি লাভ কৰক 5 লাখ টকা। ক্ৰিয়েটিভ লগ' ডিজাইন কৰি লাভ কৰিব পাৰে আপুনি 5 লাখ টকাৰ এই ধন। এয়া হৈছে মোদী চৰকাৰৰ বাম্পাৰ প্লেন। বনাব লাগিব ক্ৰিয়েটিভ নাম আৰু টেগলাইন। আৰু এয়া হৈছে বাম্পাৰ প্লান আগবঢ়াইছে মোদী চৰকাৰে। এতিয়া আপুনি ঘৰতে বহি উপাৰ্জন কৰিব পাৰিব 5 লাখ টকা। কেৱল মাত্ৰ এটা ক্ৰিয়েটিভ লগ' ডিজাইন কৰিব লাগিব। সুযোগ লাভৰ বাবে মাজত মাত্ৰ এটা দিন আছে আপোনাৰ হাতত। এটি সুখবৰ, কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে আয়োজন কৰিছে এক বিশেষ প্ৰতিযোগিতা। আৰু এই প্ৰতিযোগিতা হৈছে এটা লগ' ডিজাইন কৰিব লাগে আৰু এই লগ' হ'ব লাগিব ক্ৰিয়েটিভ। দেশৰ সকলো নাগৰিকে অংশ ল'ব পাৰিব এই প্ৰতিযোগিতাত। লগ' ডেভেলপমেণ্ট ফিনেন্সিয়েল ইনষ্টিটিউচনৰ নাম আৰু এটা টেগ লাইন আপুনি অংকন কৰিব লাগে। ডিপাৰ্টমেণ্ট অৱ ফিনেন্সিয়েল ছাৰ্ভিচেছ বিত্ত মন্ত্ৰালয়ক দিব লাগিব প্ৰস্তাৱ। আপোনাৰ হাতত কেৱল মাত্ৰ এটা দিন আছে। মাই গভ ইণ্ডিয়াই টুইট যোগে জনাইছে এই কথা। 5 লাখ টকা এতিয়া আপুনি লগ' ডিজাইন কৰি লাভ কৰিব পাৰে। 15 আগষ্টৰ ভিতৰত পঠিয়াব লাগিব নিজৰ এণ্ট্ৰি। অৰ্থাৎ আপোনাৰ হাতত আছে মাত্ৰ এটা দিন মাজত। প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ 5 লাখ টকা আৰু এনেদৰে লগ' ডিজাইন কৰি আপুনি ঘৰতেই বহি লাভ কৰিব পাৰে 5 লাখ টকা। জনাই আছোঁ এই মুহূৰ্তৰ এটি সুখবৰ, ঘৰতে বহি উপাৰ্জন কৰক এতিয়া 5 লাখ টকা। মাই গভ ইণ্ডিয়াই টুইট যোগে এই কথা জনাইছে। এয়া হৈছে মোদী চৰকাৰৰ বাম্পাৰ প্লান। ক্ৰিয়েটিভ লগ' ডিজাইন কৰি লাভ কৰিব পাৰে আপুনি এই ধন। বনাব লাগিব নিজৰ ক্ৰিয়েটিভ নাম আৰু টেগ লাইন। সুযোগ লাভৰ বাবে মাজত মাত্ৰ এটা দিন আছে আপোনাৰ হাতত। কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে আয়োজন কৰিছে এক বিশেষ প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত দেশৰ সকলো নাগৰিকে অংশগ্ৰহণ কৰিব পাৰে। লগ' ডেভেলপমেণ্ট ফিনেন্সিয়েল ইনষ্টিটিউচনৰ নাম আৰু এটা টেগ লাইন দিব লাগিব আপুনি প্ৰস্তাৱ। পুনৰবাৰ জনাইছোঁ, লগ' ডেভেলপমেণ্ট ফিনেন্সিয়েল ইনষ্টিটিউচনৰ নাম আৰু এটা টেগ লাইন আপুনি দিব লাগিব। ডিপাৰ্টমেণ্ট অৱ ফিনেন্সিয়েল ছাৰ্ভিচেছ বিত্ত মন্ত্ৰালয়ক দিব লাগিব আপুনি প্ৰস্তাৱ। মাই গভ ইণ্ডিয়াই টুইট যোগে জনাইছে এই কথা। 15 আগষ্টৰ ভিতৰত পঠিয়াব লাগিব নিজৰ এণ্ট্ৰি আৰু এইদৰে আপুনি ভাগ ল'ব পাৰিব এই বিশেষ প্ৰতিযোগিতাত। আৰু এই প্ৰতিযোগিতাত দেশৰ সকলো নাগৰিকে ভাগ ল'ব পাৰিব, অংশগ্ৰহণ কৰিব পাৰিব আৰু ঘৰতে বহি উপাৰ্জন কৰিব পাৰে 5 লাখ টকা যদিহে বাছনি কৰা হয় আপুনি ডিজাইন কৰা সেই লগ'। কিন্তু এই লগ' হ'ব লাগিব সম্পূৰ্ণ ক্ৰিয়েটিভ। আৰু যদি আপোনাক ছিলেক্ট কৰা হয় তাতে আপুনি এনেদৰে লাভ কৰিব পাৰিব 5 লাখ টকা। আৰু এয়া হৈছে মোদী চৰকাৰৰ বাম্পাৰ প্লান। লগ' ডিজাইন কৰি লাভ কৰিব পাৰিব আপুনি 5 লাখ টকা। ঘৰতে বহি এটা ক্ৰিয়েটিভ লগ' ডিজাইন কৰিব লাগে আৰু যদি বাছনি কৰা হয় এই লগ' অৰ্থাৎ আপুনি অংকন কৰা ডিজাইন কৰা এই লগ' যদি বাছনি কৰে তেন্তে আপুনি লাভ কৰিব পাৰিব 5 লাখ টকা। ক্ৰিয়েটিভ হ'ব লাগিব এই লগ' ডিজাইন। মোদী চৰকাৰৰ এয়া বাম্পাৰ প্লান। মাজত মাত্ৰ এটা দিন বাকী আছে। লগ' ডেভেলপমেণ্ট ফিনেন্সিয়েল ইনষ্টিটিউচনৰ নাম আৰু এটা টেগ লাইন দিব লাগিব আপুনি। ডিপাৰ্টমেণ্ট অৱ ফিনেন্সিয়েল ছাৰ্ভিচেছ বিত্ত মন্ত্ৰালয়ক দিব লাগিব আপুনি প্ৰস্তাৱ। মাই গভ ইণ্ডিয়াই টুইট যোগে জনাইছে এই কথা। 15 আগষ্টৰ ভিতৰত পঠিয়াব লাগিব আপোনাৰ এণ্ট্ৰি। প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ হৈছে 5 লাখ টকা। এনেদৰে ঘৰতে বহি আপুনি এতিয়া উপাৰ্জন কৰিব পাৰে 5 লাখ টকা। কেৱল মাত্ৰ এটা লগ' ডিজাইন কৰিব লাগে আৰু লগতে টেগ লাইন দিব লাগিব আৰু এই লগ' হ'ব লাগিব সম্পূৰ্ণ ক্ৰিয়েটিভ।